প্ৰথমে আমাৰ লৰ্গিক থিয়েটাৰ গ্ৰুপৰ তৰফৰ পৰা সকলো মিডিয়া পাৰ্চনসকলে আপোনালোকলে আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আগন্ত নৱবৰ্ষৰ বাবে অলক জনালোঁ। আৰু এতিয়া আমি জনাব পাই আপোনালোকৰ থ্ৰুৱেদি জনাব পাই অতিকৈ আনন্দিত হ'ম যে যোৱাবাইলি যিটো আমাৰ প্ৰথম মহীশূৰ ইণ্টাৰনেশ্যনেল থিয়েটাৰ ফেষ্টিভেল আমি আয়োজন কৰিছিলোঁ, সফলভাৱে আয়োজন কৰিব পাৰিছিলোঁ বিটিআৰৰ চিনেমা এণ্ড থিয়েটাৰ ডিপাৰ্টমেণ্টৰ সহযোগত, বিশেষকৈ শিৱ ছাৰ প্ৰমোদ বড়ো ছাৰৰ নিৰ্দেশনত। এতিয়া এইবাৰ আমি ছেকেণ্ড মহীশূৰ ইণ্টাৰনেশ্যনেল থিয়েটাৰ ফেষ্টিভেল আয়োজন কৰিব ওলাইছোঁ আৰু সেইটো হ'ব আমাৰ 3 জানুৱাৰীৰ পৰা 10 জানুৱাৰীলৈ আৰু 2টা লোকেশ্যনত হ'ব। এইবাৰ এটাটো হ'ব আমাৰ বৰদফা কালচাৰ কমপ্লেক্সত 9 তাৰিখলৈ আৰু 9 আৰু 10 হ'ব চিৰাঙৰ ৰৌমাৰীত অডিটৰিয়াম হলত হ'ব তাতে। এইবাৰ এইটো ফেষ্টিভেল ইণ্টাৰনেশ্যনেল ফেষ্টিভেলত যোৱাবাৰ আমাৰ 13টা নাটক আছিলে গোটেই আৰু 13টাৰ মাজত 10টা লেংগুৱেজৰ নাটক হৈছিলে আহিছিলে। তেতিয়া আমাৰ যোৱাবাৰ বিদেশৰ মাত্ৰ 2টা টীম আছিলে, এইবাৰ বিদেশৰ পৰা আমাৰ 3টা টীম আছে। এটা ইংলেণ্ডৰ আহি আছে, ইংলেণ্ডৰ পৰা আহি আছে তাৰ লাইফ ইজ এ চাৰ্কাছ নাটকৰ নামখন, আৰু ওৱান্স এ হৰ্চ এইটো হ'ল উৰুগুৱে ছাউথ আমেৰিকাৰ পৰা এটা, তাৰপিছত এটা হ'ল বাংলাদেশৰ পৰা এটা ট্ৰাইবেল নাটক কক বড়ো ভাষাৰ, এইটো আমি চিৰাঙৰ ভেন্যুত ৰাখিছোঁ। আৰু বাকী 2টা ফৰেইনৰ টীমটো আমাৰ ইয়াতে বড়োফা কালচাৰ কমপ্লেক্সত হ'ব। আৰু লগতে আমাৰ ইণ্ডিয়াৰ ভিতৰৰ পৰা আছে আমাৰ এই চৰণ দাস ছাৰ, বহুত পুৰণা নাটক, একে হাবিব তনবীৰৰ লিখা, ডিৰেকশ্যনটো হাবিব তনবীৰ আৰু বিজয়দান ডেথাৰ লিখা হয়। এইটো 1975তে আৰম্ভ কৰা প্ৰথম এইটো নাটক, এই নাটকখন আমাৰ ইয়াতে আহিব 8 তাৰিখৰ শ্ব'টো হ'ব, এইটো হ'ল ভূপালৰ পৰা আহিব। আৰু লগতে আছে পাঞ্জাৱৰ পৰা এটা নাটক হিন্দী ভাষাত আহিব, আৰু তাৰ পৰা বাকীখিনি হ'ল আমাৰ অসমৰে হ'ব। অসমীয়া ভাষাৰ আছে গুণমণি বৰুৱাৰ নিৰ্দেশনাত আমাৰ ডিব্ৰুগড়ৰ পৰা, তাৰপিছত বাদুংডুপ্পা কলা কেন্দ্ৰৰ পৰা আহিব এটা, তাৰপিছত পবিত্ৰ ৰাভাৰ আছে এটা মাল্টিলিংগুৱেল নাটক, আৰু আমাৰ উদীয়মান এজন নাটক ডিৰেক্টৰ এজন গোৰেশ্বৰৰ চানচুমা বৰৰ এটা নাটক হ'ব আমাৰ ইয়াতে। আৰু লগতে আমাৰ অৰ্গেনাইজাৰ টীম হিচাপে লগী থিয়েটাৰ গ্ৰুপৰ নাটক এখন হ'ব, চাখন্দ্ৰা বুলি কৈছে, আমাৰ টাইটেলটো হ'ল চাখন্দ্ৰা, ডিৰেকশ্যন মোৰ টেকনিকেল ডিৰেক্টৰ ৰূপজ্যোতি মন্ত আৰু কেশৱ মছাৰী ডাঙৰীয়া লিখা। আৰু এইটো ফেষ্টিভেল চিনেমা এণ্ড থিয়েটাৰ ডিপাৰ্টমেণ্টৰ সহযোগ কিবাতে হ'ব। আৰু লগতে
এইবাৰ আমি সৌভাগ্যৱান বুলি ক'ব লাগিব মিনিষ্ট্ৰী অফ কালচাৰ কেন্দ্ৰীয় চৰকাৰৰ সাংস্কৃতিক বিভাগৰ নৰ্থ ইষ্টাৰ্ণ কালচাৰ চেণ্টাৰৰ পৰাও আমি স্পনচৰ পাইছোঁ এটা টীমে এখেতসকলে স্পনচৰ কৰিছে এইটো আমাৰ বহুত আনন্দ কৰিব লাগিব প্ৰথমবাৰ এনেকুৱা আমি আমাৰ বিটিআৰ এৰিয়াত এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্পনচৰ আমি প্ৰগ্ৰাম কৰিব ওলাইছোঁ এইটো কাৰণে আমি আমাৰ নৰ্থ ইষ্টাৰ্ণ কালচাৰ চেণ্টাৰ ডিৰেক্টৰ আমাৰ যিটো এইটো স্পনচৰ ওলাই দিয়াতে আমাৰ যাৰ দ্বাৰা আমি সম্ভৱ হ'ব পাৰিছোঁ আমাৰ মাননীয় সাংসদ ৰেণগৰা নাজাৰী ছাৰ এখেতলৈ বহুত ধন্যবাদ দিব বিচাৰোঁ আমি যাতে আৰু আপোনালোকৰ থ্ৰুৱেদি আমি সকলো ৰাইজক জনাব বিচাৰিছোঁ যাতে সকলোৱে আহি পেলাই 3 তাৰিখত অপেনিং হ'ব আমাৰ 3 তাৰিখত ইনাগুৰেল কাৰ্যসূচী তাতে আমাৰ ইনাগুৰেশ্যন কৰিব আমাৰ নৰ্থ ইষ্টাৰ্ণ কালচাৰ চেণ্টাৰৰ ডিৰেক্টৰ ডক্টৰ এই প্ৰসন্ন গগৈ ডাঙৰীয়াই সংগীত নাটক একাডেমি এৱাৰ্ড দি এখেতে ইনাগুৰেশ্যন কৰিব আৰু আমাৰ ক্লজিং প্ৰগ্ৰামটো আমি চিৰাঙত ৰাখিম লাষ্ট 10 তাৰিখত মেইন ক্লজিং প্ৰগ্ৰামটো তাতে ৰাখিম আৰু তাতে আমি আপোনালোকৰ থ্ৰুৱেদি সকলোৱে যাতে আহি পেলাই উপভোগ কৰে আৰু আমাক উৎসাহ যোগায় সেইটো আমি অনুৰোধ জনাব বিচাৰিছোঁ আৰু টিকেট ৰখা নাই আহিব ফ্ৰী এণ্ট্ৰি ফ্ৰী সকলোৱে আহিব পাৰিব আৰু এটা ছেমিনাৰ আমি ৰাখিছোঁ যাতে 7 তাৰিখৰ দিনা আমাৰ এটা ছেমিনাৰ হ'ব বড়োলেণ্ড ইউনিভাৰ্চিটিৰ বড়ো ডিপাৰ্টমেণ্টৰ সহযোগত কলাবেশ্যনত তো ছেমিনাৰটো হ'ব মডাৰ্ণ থিয়েটাৰ এ ডিছকাশ্যন তাতে পেপাৰ ৰিডাৰ হিচাপে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এজন চৌধুৰী মেডাম এটা এজন আহিব আৰু ছত্তীশগড়ৰ ইন্দিৰা কলা সংগীত বিশ্ববিদ্যালয়ৰ ড্ৰামা ডিপাৰ্টমেণ্ট হেডৱাটাৰ ডিপাৰ্টমেণ্ট আৰু ফক ডিপাৰ্টমেণ্টৰ ডিন এখেত ডক্টৰ যোগেন্দ্ৰ চৌবি এখেতে আহিব আৰু আছে আমাৰ পেপাৰ ৰিডাৰ কেইজনমান আছে আৰু সেইকাৰণে আমি সকলোকে পুনৰবাৰ জনাব বিচাৰিছোঁ যাতে সকলোৱে সহায় সহযোগ আগবঢ়াই যোৱাবাৰ যেনেকৈ সহায় সহযোগ আগবঢ়াইছে যোৱাবাৰ যেনেকৈ উৎসাহ এটা এনেকুৱা পজিটিভ আমি প্ৰথমবাৰ যোৱাবাৰ প্ৰগ্ৰামটো কৰাৰ পাছত নেশ্যনেল লেভেলত এনেকুৱা এটা ৰেছপঞ্চ পাইছোঁ য'তেই লগ নাপাওক সেইটো মানে কল কৰে সোধে কেতিয়া হ'ব ফেষ্টিভেল এইবাৰ মিনিষ্ট্ৰী অফ কালচাৰৰ এটা মিটিঙত বহিছিলোঁ আপোনালোকে এইচা কি আহে এইচাটো কিছু ষ্টেট গভৰ্ণমেণ্টে আজি কিছু টীমক এইচা স্পনচৰ নাই কিয়া কবি কিয়াতে থোৰা চা কৰতে হে ইতনা নহি হে ইতনা তো আপোনালোক কৰতে ৰহি আৰু ছাপৰ্ট সমজাতে ৰহে চৰকাৰক নাঙা